Swagat of the Sui of San Lutpol, Soli Haloy, Amalakota San Nobody. Can you go? Onupop. No, Biago Harpatim, as a bottom shooting over Harpatilo. It do you do? Shooting or Onupop, more common I got live with Kuswe, Gorbar, Ami September, no, September shooting Kuris, Tetia, who you are Homoesila, Ritat Han Kotar Homoe. তেতিয়া খুব বেছি ফুটি কৰিছিলো খুব ধুনিয়াকৈ কামখিনি আমাৰ তাত হৈ গৈছিল আৰু এতিয়া আজি কমপ্লিট হ'ব গুটেখিনি আৰু গানটো খুব ধুনিয়া শুটিং বিলাকো আপোনাকে দেখিছে শুটিংৰ এবিলাক ফুটেজ বিলাক খুব ধুনিয়া হৈছে আৰু গটিকে আপোনালোকে গানটো আকুৱালি ল'ব আমাক মৰম চেনে দিব আৰু খুব হুনকালে আমি গানটো উলিয়াই দিম আপোনালোকৰ মাজলৈ খুব সম্ভৱ ডিসেম্বৰ মাহতে উলাব ডিসেম্বৰতে উলাব ডিসেম্বৰ একদম আৰু হেবাৰটো একদম বোকাই পানী লুটৰি পুটৰি হ'ব আৰু এবাৰ হুকান বা হুকান মানে তেতিয়া হোন গটি হিসুৱাৰ সময় আৰু এবাৰ কটাৰ সময় উঠোৱাৰ সময় আৰু আজি সাগে ধান কটাৰ দৃশ্য হ'ব আছে তো এয়া হৈছে শ্বুটিঙৰ এইটো সিটো আহিব আমাৰ দিনেশ সোণোৱাল ককায়ে প্ৰযোজনা কৰিছে আকাশ নেবিৰে গাইছে আৰু গোটেই টীম আপোনালোকে গমেই পাইছে গম পাই থাকিব বাৰু এতিয়া বিয়া কণ্টেক্ট নাছিলে চাৰি বছৰ আৰু কণ্টেক্ট নাই এনেই চিনাকি মানুহ আৰু ক'ৰবাত যাওঁতে লগ পোৱা মানুহ তাৰপাছত হঠাৎ এইটো বছৰৰে প্ৰথমত আমাৰ ঘৰলৈ আহিলে ফুৰিবলৈ ফুৰিবলৈ আহিলে মানে মোৰ মাহীহঁতৰ লগত তেওঁলোকৰ খুব ৰিলেশ্যন ভাল তো মাহীহঁতৰ লগত ফুৰিবলৈ আহিলে এনেই ফুৰিবলৈ আহিলে মেলিলে গ'ল তেতিয়াও একো কথা নাই তাৰপাছত হঠাৎ মানে বিয়াৰ প্ৰস্তাৱ দিলে তাৰপাছত মই ক'লো ঘৰত সুধিবলৈ তেনেকৈ ঘৰত সুধিলে ডাইৰেক্ট বিয়া আৰু অঁ ডাইৰেক্ট বিয়া আৰু মানে ভাল পোৱা নাই আৰু এতিয়া বিয়াৰ পিছত ঠিক হোৱাৰ পাছত ভাল পোৱা হ'ল আৰু তেনেকৈ আৰু এতিয়াহে প্ৰেম মানে ঘৰ সুধিব অহাৰ কিমান দিন পিছত হ'ল বিয়াখন ঘৰত সুধিবলৈ তেওঁলোকে আহিছিলে মাৰ্চত আহিছিলে আৰু আমাৰ বিয়া এতিয়া নৱেম্বৰত মানে তিনিমাহ চাৰিমাহমান প্ৰেম কৰা হৈছে আৰু তেনেকুৱাই হৈছে আৰু আৰু এতিয়াতো দুখন ঘৰৰ দায়িত্ব নিজৰ ঘৰখন আছে এতিয়া আকৌ নতুনকৈ এখন ঘৰ পাইছা সেইটো এটা দায়িত্ব আছে তাৰ মাজতো শ্বুটিঙো ব্যস্ততা এতিয়া কেনেকৈ চব হ'বনে মেইনটেইন কৰিম বুলি ভাবিছোঁ অকণমান কষ্ট হ'ব কিন্তু মেইনটেইন কৰিব লাগিব যিহেতু খুব ভাল পাওঁ অভিনয় আৰু ঘৰখনো এৰিব নোৱাৰোঁ কাৰণ ঘৰত মোৰ এখেত আৰু মা দেউতা তেনেকৈ কিমান বেছি মানুহ নাই কিন্তু আৰু
খুব ধুনিয়া কই ইটা শুটি গলে আহি বলে মার কাপুরে পিনি আইছো পিহে দি পঠাইছে হাউ খুব বেছি গরম করে ও দেখে শুটিং অর কারণে কাপুর লিয়ে দিছে মো খুব বেছি সাপোর্টিভ হয় গটিকে ভাবু ইমান কষ্ট ন হবো আর কিন্তু গুয়াহাটি অহা যোয়া তো অকমান কষ্ট হবো বাকি কষ্ট নাই তেখেতৰ ঘৰ আহিব গৰ তেখেতৰ হিবা কৰ লাকুয়া অ লাকুয়া আচ্ছা আৰু তেখেতে কি কৰে বৰ্তমান তেখেতে কন্ট্ৰেক্ট কৰে গতিকে যদি পিছত তেখেতক পাও মই দেখাবলৈ বাৰু চেষ্টা কৰিম জি ন আৰু খুব সুন্দৰ কৈ শুটিং চলি আছে আৰু বৈবাহিক জীৱনৰ কাৰণে বহুত বেছি শুভেচ্ছা থাকিল থেংক ইউ খুব ধুনীয়াকৈ যাওক তাৰ মাজে মাজে শ্বুটিং চলি থাকিব তাৰ মাজে মাজে আমি লগ পাই থাকিম আৰু এতিয়া যি নহওক বাৰু ইটো সিটো ন ইটো সিটো এতিয়া ইটো সিটোত লাগিব লাগিব বিয়া হৈয়ে গ'ল যিহেতু এতিয়া ইটো সিটোৰ কথা তো থেংক ইউ তাৰপিছত খুব ভাল লাগিলে আৰু খুব সোনকালে আহি আছে ইটো সিটো আপোনালোকে চাই থাকিব বাকী মই বিহাইণ্ড দ্য চিন আপোনালোকক দেখুৱাই গৈ থাকিম নামৰূপৰ পৰা